হেল্ল' বন্ধুসকল, কি খবৰ আপোনালোকৰ? তো গাইজ, যিসকলে মেট্ৰিক পাছ কৰিছে এই বছৰ 2026-ৰ তেওঁলোকৰ HS ফাৰ্ষ্ট ইয়াৰৰ অনলাইন এডমিশ্যনত যিটো ৰেজিষ্ট্ৰেশ্যন আৰু অনলাইন এপ্লাই সেইটো কেনেকৈ কৰিব লাগে মই এইটো ভিডিঅ' ডিটেইলকৈ দেখুৱাম। তো আপুনি ভিডিঅ'টো শেষলৈকে চাব আৰু যদি কিবা ডাউট থাকে আপুনি কমেণ্ট কৰিব পাৰে। আৰু যদি আপুনি নিজে এই অনলাইনটো কৰিব নোৱাৰে তেন্তে ইয়াৰ ডিছক্ৰিপশ্যনত মোৰ মোবাইল নম্বৰটো দিয়া আছে, আপুনি মোৰ পৰা অনলাইনটো কৰি ল'ব পাৰিব। তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো ইয়াৰ কাৰণে যিটো ৱেবছাইট মই অ'পেন কৰিলোঁ, ইয়াৰ ৱেবছাইটটো মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত দিয়া আছে। তো আপুনি সেইটো অ'পেন কৰিব। অ'পেন কৰাৰ পিছত ইয়াত চাওক লিখা আছে লগ ইন এজ ষ্টুডেণ্ট। তো আপুনি এইটোত ক্লিক নকৰিব। ইয়াত যি লিখা আছে ক্লিক হিয়াৰ টু ৰেজিষ্টাৰ নিউ একাউণ্ট, আপুনি ইয়াত ক্লিক কৰিব। তো চাওক ইয়াত ক্লিক কৰাৰ পিছত ইয়াত যিটো ৰেজিষ্ট্ৰেশ্যন ফৰ্ম সেইটো আহি গ'ল। তো প্ৰথমে 1 নম্বৰত চাওক ইয়াত দিয়া আছে ছিলেক্ট বৰ্ড। তো ইয়াত আপোনাৰ যিটো বৰ্ড হয় আপুনি বৰ্ডটো ইয়াত ছিলেক্ট কৰি ল'ব। যেনে ইয়াত দিয়া আছে ASSEB, যদি এইটো হয় আপুনি ছিলেক্ট কৰি ল'ব। ছিলেক্ট কৰাৰ পিছত নাম্বাৰ 2ত চাওক লিখা আছে ছিলেক্ট ক্লাছ 10th এক্সাম পাছিং ইয়াৰ। তো আপুনি ইয়াত 2026 আপোনাৰ যিটো পাছিং ইয়াৰ হয় সেইটো ছিলেক্ট কৰি ল'ব। ইয়াৰ পিছত চাওক 3 নম্বৰত দিয়া আছে নেম অফ ক্লাছ 10th এক্সামিনেশ্যন। তো ইয়াত আপুনি SSLC লিখি দিব। যদি আপোনাৰ SSLC হয় বা CBSE যিটো হয় লিখি দিব। তাৰপিছত 4 নম্বৰত চাওক লিখা আছে ৰোল নম্বৰ, ৰোল অফ ক্লাছ 10th এক্সাম। তো ইয়াত চাওক লিখা আছে। তো ইয়াত আপুনি সেইটো ছিলেক্ট কৰিব, যিটো ৰোল আছে ৰোলত ক্লিক কৰিব। ক্লিক কৰি আপুনি এইটো ইয়াত টাইপ কৰি দিব। যেনে লিখিব B26, তাৰপিছত যিটো নম্বৰ হয় নম্বৰটো লিখি দিব। তাৰপিছত নেক্সট চাওক লিখা আছে নাম্বাৰ। তো ইয়াত আপুনি নম্বৰটো এনেকৈ লিখি দিব। ইয়াৰ পিছত চাওক ইয়াত 5 নম্বৰত দিয়া আছে টোটেল মাৰ্কছ। তো ইয়াত 600 হ'ব। তাৰপিছত চাওক লিখা আছে মাৰ্কছ অবটেইন। তো আপোনাৰ মাৰ্কশ্বিটত আপুনি যিমান মাৰ্ক পাইছিলে ইয়াত আপুনি এণ্টাৰ কৰি দিব। তো মাৰ্কটো ইয়াত দিয়াৰ পিছত পাৰ্চেণ্টেজটো ইয়াত অট'মেটিকেলি শ্ব' কৰিব। তাৰপিছত চাওক লিখা আছে 8 নম্বৰত ইয়ৰ ফুল নেম। তো ক্লাছ 10ৰ চাৰ্টিফিকেটত আপোনাৰ যিটো ফুল নেম যেনেকৈ দিয়া আছে আপুনি ঠিক সেনেকৈ ইয়াত লিখিব। তাৰপিছত চাওক 9 নম্বৰত দিয়া আছে ডেট অফ বাৰ্থ। তো আপোনাৰ যিটো ডেট অফ বাৰ্থ হয় আপুনি এনেকৈ ইয়াত ছিলেক্ট কৰি ল'ব। যেনে মই ইয়াত ছিলেক্ট কৰিলোঁ। তাৰপিছত চাওক লিখা আছে মাদাৰ্ছ নেম। তো আপোনাৰ মাকৰ নেমটো ইয়াত লিখি দিব। এইবোৰ ডিটেইলছ আপুনি কেপিটেল লেটাৰত লিখিব, কাৰণ কেপিটেল লেটাৰত লিখিলে কোনো ভুল নহয়, সেইটো ঠিক হৈ যায়। তাৰপিছত চাওক লিখা আছে ফাদাৰ্ছ নেম। চাওক লিখা আছে ফাদাৰ্ছ নেম, এইটো আপুনি ইয়াত লিখি দিব। নেক্সট ইয়াত চাওক লিখা আছে গাৰ্জিয়ান নেম। তো এইটো ইয়াত দিলেও হ'ব, নিদিলেও হ'ব। তাৰপিছত চাওক লিখা আছে ইমেইল ID। তো আপোনাৰ যিটো ইমেইল ID হয় ইমেইল IDটো আপুনি ইয়াত দিব। ইমেইল ID দিয়াৰ পিছত নেক্সট চাওক ইয়াত লিখা আছে 10 ডিজিট মোবাইল নম্বৰ। তো ইয়াত আপুনি মোবাইল নম্বৰটো দিব। যদি আপোনাৰ মোবাইল এতিয়ালৈকে নাই তেন্তে ঘৰৰ আপোনাৰ দেউতাকৰ বা মাকৰ নম্বৰটো ইয়াত দিব। নম্বৰটো দিয়াৰ পিছত ইয়াত চাওক লিখা আছে নেক্সট বুলি। তো এই নেক্সটত ক্লিক কৰিব। নেক্সটত ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইলত এটা OTP আহিব। তো আপুনি OTPটো ইয়াত দি ছাবমিট কৰিব। OTPটো ছাবমিট কৰাৰ পিছত নেক্সট চাওক ইয়াত 16 নম্বৰটো অট'মেটিকলি আহি গ'ল। তো ইয়াত ইণ্ডিয়ানে ছিলেক্ট থাকিব। তাৰপিছত চাওক 17 নম্বৰত দিয়া আছে আধাৰ নম্বৰ। তো আপোনাৰ আধাৰ নম্বৰ যিটো হয় আপুনি ইয়াত টাইপ কৰি দিব। দিয়াৰ পিছত চাওক 18 নম্বৰত দিয়া আছে আধাৰ নম্বৰ আপডেশ্যন এবভ 50 ইয়াৰ্ছ অফ এজ। তো আপোনাৰ 15 বছৰৰ ওপৰত যদি আপুনি আধাৰত কিবা আপডেট কৰিছে, যেনে নেম হওক বা ডেট অফ বাৰ্থ, তাৰপিছত এড্ৰেছটো যদি হয় তেন্তে যদি কৰিছে ইয়াত ইয়েছ বুলি দিব, আৰু যদি কৰা নাই তেন্তে আপুনি নোট ছিলেক্ট কৰি ল'ব। তাৰপিছত নেক্সট চাওক লিখা আছে পাৰ্চনেল এনৰলমেণ্ট নাম্বাৰ, এইটো ইয়াত নিদিলেও হ'ব। আৰু তাৰপিছত চাওক লিখা আছে আপাৰ ID। তো আপোনাৰ যদি আপাৰ IDটো বনোৱা আছে আপুনি ইয়াত দি দিব, আৰু যদি বনোৱা নাই তেন্তে ইয়াত নিদিলেও হ'ব। নেক্সট চাওক 21 নম্বৰত দিয়া আছে এড্ৰেছ ফৰ কমিউনিকেশ্যন। তো ইয়াত চাওক লিখা আছে এড্ৰেছ লাইন 1, এড্ৰেছ লাইন 2। তো এড্ৰেছ লাইন 1 আৰু 2ত দুয়োটাতে লিখিব লাগিব। ইয়াত আপুনি হাউচ নম্বৰটো দিব আপোনাৰ, তাৰপিছত ভিলেজ নেম, তাৰপিছত পোষ্ট অফিচ এনেকৈ দি দিব। নেক্সট ষ্টেচনৰ নেমটো দিব পাৰে। নেক্সট চাওক লিখা আছে ষ্টেট আছাম ছিলেক্ট কৰা আছে। তাৰপিছত আপোনাৰ যিটো ডিষ্ট্ৰিক্ট হয় ডিষ্ট্ৰিক্টটো আপুনি ইয়াত ছিলেক্ট কৰি ল'ব। নেক্সট চাওক ইয়াত লিখা আছে পোষ্ট অফিচ। তো আপোনাৰ যিটো পোষ্ট অফিচৰ নেম হয় আপুনি ইয়াত লিখি দিব। নেক্সট তাৰপিছত পিনক'ড যিটো হয় দিব। এইবিলাক আপুনি ডিটেইলছ ইয়াত দি দিব, ভিলেজ বা টাউন বা ৱাৰ্ড। তো ইয়াত আপোনাৰ ভিলেজৰ নেমটো দিব বা টাউনৰ নেমটো দিব। নেক্সট ইয়াত চাওক লিখা আছে পুলিচ ষ্টেচন, এইটোও আপুনি ইয়াত লিখি দিব।
তাৰপিছত চাওক লিখা আছে select religion, তো আপোনাৰ যিটো ৰিলিজন হয় আপুনি ইয়াত এনেকৈ select কৰি ল'ব। তাৰপিছত লিখা আছে select caste, তো যিটো আপোনাৰ কাষ্ট হয় জেনেৰেল SC ST যিটো হয় ইয়াত select কৰি ল'ব। তাৰপিছত নেক্সট চাওক লিখা আছে 24 নম্বৰত জেণ্ডাৰ, তো আপোনাৰ জেণ্ডাৰটো select কৰি ল'ব। তাৰপিছত 25 নম্বৰত দিয়া আছে স্পেচিয়েলি এবেল্ড, তো আপোনাৰ যদি PWD হয় তেন্তে ইয়াত yes বুলি select কৰিব, আৰু যদি নহয় তেন্তে no বুলি দিব। নেক্সট চাওক লিখা আছে টি ট্ৰাইব আদিবাসী কমিউনিটি, যদি হয় আপুনি আদিবাসী কমিউনিটিৰ তেন্তে ইয়াত yes select কৰিব, আৰু যদি নহয় তেন্তে no select কৰি দিব। তাৰপিছত চাওক লিখা আছে ডু ইউ হেভ এনি ষ্টেট নেশ্যনেল লেভেল এক্সট্ৰা কাৰিকুলাৰ চাৰ্টিফিকেট, আপোনাৰ NCC চাৰ্টিফিকেট আছে নেকি, যদি আছে ইয়াত yes বুলি দিব, যদি নাই তেন্তে no বুলি দিব। তাৰপিছত চাওক ইয়াত লিখা আছে 28 নম্বৰ, চাওক ইয়াত লিখা আছে select APL or BPL, আপুনি APL বা BPL হয় নেকি, যদি আপুনি ইয়াত BPL হয়, BPL হ'লে আপুনি ইয়াত BPL select কৰিব, কাৰণ BPL সকলৰ বাবে এডমিশ্যনটো ফ্ৰী হ'ব, আৰু APL সকলৰ বাবে ফি দিব লাগিব। নেক্সট চাওক ইয়াত লিখা আছে 29 নম্বৰত, তো ইয়াত আমাক ডকুমেণ্টছবিলাক আপলোড কৰিব লাগিব। ডকুমেণ্টত প্ৰথমে আপোনাৰ পাছপৰ্ট চাইজ ফটো বিল' 1 MB, মানে 1 MBৰ তলত আপুনি বনাই ল'ব পাছপৰ্ট চাইজ ফটো, মোবাইলেদি ৰিচাৰ্জ কৰি বনাই ল'ব। তাৰপিছত নেক্সট চাওক ইয়াত লিখা আছে আপলোড ক্লাছ 10th মাৰ্কশ্বিট, তো যিটো মানে অনলাইন মাৰ্কশ্বিট আপুনি ডাউনলোড কৰিছিলে ৰিজাল্টত, যিটো ৱেবছাইট আছিল saver.online, এইটোৰ পৰা আপুনি মাৰ্কশ্বিটটো PDF ডাউনলোড কৰি ল'ব। আপুনি মাৰ্কশ্বিটটো ডাউনলোড কৰি ল'ব। ডাউনলোড কৰাৰ পিছত ইয়াত আপুনি আপলোড কৰিব JPG ফাইল। তো এইবোৰটো আপলোড কৰাৰ পিছত ইয়াত চাওক লিখা আছে BPL কেটেগৰীৰ কাৰণে ইনকাম চাৰ্টিফিকেটটো আপলোড কৰিব লাগিব। তো আপোনাৰ যদি ইনকাম চাৰ্টিফিকেট আছে বিল' 4 লাখ, তো আপুনি সেইটো ইয়াত আপলোড কৰিব, আৰু যদি আপোনাৰ ইনকাম চাৰ্টিফিকেট নাই, যদি আপোনাৰ ৰেচন কাৰ্ডটো আছে আপুনি ৰেচন কাৰ্ডটো ইয়াত আপলোড কৰি দিব। এইখিনি দিয়াৰ পিছত নেক্সট চাওক 30 নম্বৰত ইয়াত লিখা আছে 6 ডিজিট লগইন পিন, তো ইয়াত আপুনি 6টা নম্বৰৰ মানে এটা পাছৱৰ্ড বনাই ল'ব, যিকোনো নম্বৰ আপুনি ইয়াত বনাই ল'ব। আপুনি প্ৰথমে ইয়াত টাইপ কৰি দিব, টাইপ কৰি দিয়াৰ পিছত কনফাৰ্ম 6 ডিজিট ইয়াত আপুনি আকৌ টাইপ কৰি দিব। এইখিনি দিয়াৰ পিছত নেক্সট চাওক ইয়াত দিয়া আছে প্ৰচিড টু নেক্সট, তো এইটোত ক্লিক কৰাৰ আগতে আপুনি এবাৰ ডিটেইলছবোৰ চেক কৰি ল'ব চব ঠিক আছে নে নাই। যদি ঠিক আছে তেন্তে ইয়াত যি লিখা আছে প্ৰচিড টু নেক্সট, এইটোত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত চাওক আহিছে এপ্লিকেশ্যন ফৰ্ম, ইয়াত আপোনাৰ নেম, তাৰপিছত ফাদাৰ্ছ নেম, এইবোৰ ডিটেইলছ আহি গৈছে। তো এইবোৰ আপুনি এবাৰ চেক কৰি ল'ব, যদি চব ডিটেইলছ ঠিক আছে কোনো প্ৰব্লেম নাই তেন্তে ইয়াত যি লিখা আছে হিয়াৰ বাই আই ডিক্লেয়াৰ, এইটোত আপুনি টিক কৰি দিব। টিক কৰি দিয়াৰ পিছত ইয়াত যি লিখা আছে ৰেজিষ্টাৰ, এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এতিয়া আপোনাৰ ৰেজিষ্ট্ৰেশ্যনটো হৈ গ'ল। অ'কে গাইজ, তো এতিয়া চাওক ইয়াৰ ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট হৈ গ'ল। ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হোৱাৰ পিছত এতিয়া আমাক ইয়াত এপ্লাই কৰিব লাগিব। তো এপ্লাই কৰাৰ কাৰণে ইয়াত যে আপুনি চাই আছে এপ্লাই, এইটোত প্ৰথমে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত নেক্সট ইয়াত চাওক লিখা আছে চাৰ্চ অপশ্যনত ইনষ্টিটিউশ্যন নেম, তো আপুনি যিখন স্কুলত এপ্লাই কৰিব বিচাৰে বা যিখন মানে কলেজত এপ্লাই কৰিব বিচাৰে, বা যিকোনো প্ৰাইভেটে হওক বা গভৰ্ণমেণ্টে হওক, সেইটো নেম আপুনি ইয়াত চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পিছত এনেকৈ আপুনি চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পিছত ইয়াত শ্ব' হ'ব। তাৰপিছত ইয়াত চাওক লিখা আছে এপ্লাই, তো আপুনি এপ্লাইত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত যদি আপুনি আৰ্টছৰ কাৰণে এপ্লাই কৰিব বিচাৰে বা ছায়েন্সৰ কাৰণে, আপুনি ষ্ট্ৰীমটো ছিলেক্ট কৰিব। তো মই ইয়াত আৰ্টছৰ এপ্লাই কৰিম, তো ইয়াত যি লিখা আছে এপ্লাই ইন আৰ্টছ ষ্ট্ৰীম, এইটোত ক্লিক কৰিম। এইটোত ক্লিক কৰাৰ পিছত নেক্সট চাওক ইয়াত ছিলেক্ট ছাবজেক্টছ, তো ইয়াত আমাক ছাবজেক্টবোৰ ছিলেক্ট কৰিব লাগিব। প্ৰথমে চাওক লিখা আছে কোৰ 1, ইয়াত ইংলিছে হ'ব। তাৰপিছত নেক্সট চাওক লিখা আছে কোৰ 2, তো ইয়াত আপুনি ছিলেক্ট কৰিব এছামিজ। এনেকৈ ছিলেক্ট কৰাৰ পিছত নেক্সট চাওক কোৰ 1 আৰু কোৰ 2 বাদেদি ইয়াত চাওক লিখা আছে ইলেক্টিভ 1, 2, 3, 4, তো ইলেক্টিভ 1ত আপুনি যিটো দি দিব বিচাৰে ছাবজেক্ট, আপোনাৰ যিটো মানে ভাল হয় আপুনি এনেকৈ দি দিব। তো এনেকৈ দি দিব, ছিলেক্ট কৰিব। তো এনেকৈ আপুনি ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত ইলেক্টিভ 2টো আপুনি এনেকৈ ছিলেক্ট কৰিব।
ছাবজেক্টটো ছিলেক্ট কৰাৰ পিছত নেক্সট আপুনি ইলেক্টিভ 4 তো ইয়াত চাওক লিখা আছে এডভান্স এছামিজ তাৰপিছত ইলেক্ট্ৰনিক্স এণ্ড হাৰ্ডৱেৰ তাৰপিছত হেল্থ কেয়াৰ তো আপুনি যিটো ল'ব বিচাৰে সেইটো আপুনি ইয়াত ছিলেক্ট কৰিব এইটো ছিলেক্ট কৰাৰ পিছত ইয়াত চাওক লিখা আছে ইণ্টাৰনেল এছেছমেণ্ট ছাবজেক্ট ক্লাছ 11 তাৰপিছত ক্লাছ 2 তো এইবোৰ চেঞ্জ কৰিব নালাগে এইবোৰ মানে এটাই থাকে তাৰপিছত নেক্সট চাওক ইয়াত লিখা আছে ছিলেক্ট মিডিয়াম তো আপুনি ইয়াত মিডিয়ামটো ছিলেক্ট কৰি ল'ব ইংলিছ বা এছামিজ এনেকৈ ছিলেক্ট কৰি লোৱাৰ পিছত নেক্সট ইয়াত চাওক লিখা আছে এপ্লাই ফৰ এডমিশ্যন তো এইটোত আপুনি ক্লিক কৰিব তো এপ্লাই ফৰ এডমিশ্যনত ক্লিক কৰাৰ পিছত ইয়াত চাওক এইটো স্কুলৰ কাৰণে এপ্লাইটো হৈ গ'ল তাৰপিছত ইয়াত চাওক লিখা আছে একনলেজমেণ্ট ৰিচিপ্ট তো আপুনি এইটো প্ৰিণ্ট আউট কৰি ল'ব দোকানৰ পৰা তো এইটো ইয়াত যে লিখা আছে একনলেজমেণ্ট ৰিচিপ্ট এইটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত চাওক আহি গ'ল তো এইখন PDF আপুনি মোবাইলত ডাউনলোড কৰি ল'ব আৰু প্ৰিণ্ট আউট কৰি ল'ব তো এনেকৈ আপুনি এটাকৈ আৰু 4খন স্কুলৰ এপ্লাই কৰিব পাৰিব যেনে মই ইয়াত এটা কৰি দেখুৱালোঁ তো ঠিক এনেদৰে আপুনি বেলেগ মানে স্কুল বা কলেজৰ এপ্লাইটো কৰিব পাৰিব তো গাইজ আপুনি অনলাইনটো এনেকৈ নিজে কৰিব পাৰিব যেনেকৈ মই এই ভিডিঅ'টোত দেখুৱালোঁ এনেকৈ চাই আৰু যদি নিজে কৰিব নোৱাৰে তেন্তে ইয়াত মোৰ হোৱাটছআপ নম্বৰটো দিয়া আছে আৰু ভিডিঅ'ৰ ডিছক্ৰিপশ্যনতো দিয়া আছে আপুনি মোৰ পৰা কণ্টেক্ট কৰি অনলাইনটো কৰি ল'ব পাৰিব আৰু যদি কিবা ডাউট থাকে কমেণ্ট কৰি সুধিব আৰু ইয়াৰ এপ্লাই লাষ্ট ডেটটো হ'ল 22 এপ্ৰিল তো আপুনি ইয়াৰ আগতে সোনকালে অনলাইনটো কৰি লওক বেষ্ট অফ লাক Thank you for watching this video. যদি ভিডিওটো ভাল লাগিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ভিডিওটো লাইক কৰিব। Thank you.